সুদীর্ঘ বারো বছর ধরে চৰাইদেউ জেলার লাকুয়া যি ভকত ভাজনী গাঁৱৰপৰা এগৰাকী মহিলা নিরুদ্দেশ হয়েছিল সুদীর্ঘ বারো বছর এইখন ঘরেরপরাই মো সতীর্থ ভিডিও জার্নেলিস্টে দেখাব এইখন ঘরেরপরাই মহিলাগৰাকী সুদীর্ঘ বারো বছর ধরে নিরুদ্দেশ হয়ে আসছিল কিন্তু আজি ওয়ারিয়র্স নামের একটা বেসরকারী সংস্থার উদ্যোগত মহিলাগৰাকীক আজি উদ্ধার করে নিজ গৃহত ইতিমধ্যে নিজ গৃহলৈ লৈ আহিছে। মই মহিলাগৰাকীক মই কিছু দৃশ্য মই দেখাবলৈ অনুরোধ করেছো যে তিনিচুকীয়ার যে লিডুত এই মহিলাগৰাকীয়ে তাতে এটা এটিএমতে আর কিছু দোকানের ভঙা ভগ্ন অংশ থাকা দোকানতে বসবাস করে আসছিল সুদীর্ঘ বারো বছর ধরে এই মহিলাগৰাকী চৰাইদেউ জেলার মাহমৰা সমষ্টির যে লাকুয়া ভাজনী গাঁও বলে কোৱা হৈছে ভাজনী গাঁৱৰপৰা তেওঁ নিৰুদ্দেশ হৈ আছিলে। ওয়ারিয়র নামৰ এটি বেসরকারী সংস্থার উদ্যোগত এইগৰাকী মহিলাক উদ্ধার কৰি আনি আজি নিজ গৃহলৈ লৈ আহিছে। এই মুহূর্তত কব লাগিব মই কিছু কথা পাতি মই বাইদেউৰপৰা আপুনি কত আছিলেগে লিডু আছিলেগে কেনেকৈ গৈছিলে আপুনি আমি আৰু গেলি আৰু কেনেকৈ যাম আৰু কিহত গৈছিলে ট্ৰেইনত নে বাছত গ'ল নহয় আমি খোজকাঢ়ি গ'ল আজি যে ঘৰলৈ আহিছে কেনেকুৱা লাগিছে মানুহ পালে আহিবি হয়নে আৰু এক লাংফাং মানুহ নোৱাৰে নহয় আনিবলৈ মই জানো এইটো লাংফাং মানুহ নোৱাৰে আনিবলৈ তেনেকে গুচি আহিলে আজি গুচি আহিলো হয় এই মুহূর্তত আপন ঘরখনক পাইছে এইগৰাকী মহিলা অঞ্জলি বাউরী এইগৰাকী মহিলা আর মই পুনৰ কৈছো যে ওয়ারিয়র্স নামৰ যে বেসরকারী সংস্থার উদ্যোগত এই মহিলাগৰাকী উদ্ধার করে আনি নিজ গৃহলৈ লৈ আহিছে। মই বাইদেউ এগৰাকী আছে মই কিছু কথা পাতিম কারণ তেওঁলোকে সুদীর্ঘ বারো বছর দিন ধরে নিরুদ্দেশ হয়ে থাকা এইগৰাকী মহিলাক পুনৰ উদ্ধার করে আনিছে। মই বাইদেউ অলপ আপনার পৰা কিছু কথা জানিম কারণ যি সময়ত আরক্ষীয়ে নিরুদ্দেশর ঘটনার লগত যি সময় জড়িত বা নিরুদ্দেশ হয় আরক্ষীয়ে তেওঁলোকক উদ্ধার করে কিন্তু আপনার যি বেসরকারী সংস্থার উদ্যোগত এক প্রশংসনীয় পদক্ষেপ লৈছে কি কব গোটেই বিষয়টো হয় আপুনি ঠিকে কৈছে আসলতে কি হয় আরক্ষীয়ে এখিনি ভূমিকা পালন কৰিব লাগে প্রথম অবস্থাত অকল এগৰাকী বুলিয়ে নহয় আপোনালোকে দেখিব বাটে পথে কিন্তু বিভিন্ন ঠাইত বিভিন্নজন এনেকে ধরনে পড়ি আছে বহুতে একেবারে চকু সেফালে দি পেলাই নাচায় মানে তেনেকুৱা ধরনের হয় কিন্তু আমার ওয়ারিয়র্সর যখন সতীর্থ আছে এই সকল সতীর্থয়ে কেবল এইটো বুলিয়ে নহয় এনেকুৱা ধরনের বহুত ধরনের কেস মানে পড়ি আছে কবাত যদি অনাথ মানুষ আছে তেনেকে ধরনে বৃদ্ধাশ্রমত রাখিছে বৃদ্ধাসকলক বা বহু সময়ত তাৰমানে কাৰোবাৰ যদি ব্লাড প্ৰয়োজন হৈছে ব্লাড দিছে ৰাতি যদি ওলাই যাব লগা হৈছে ৰাতিয়ে ওলাই গৈছে ক'ৰবাত যদি নাৰী নিৰ্যাতন হৈছে তাত উপস্থিত হৈছে মানে এনেকুৱা এটা মানে কেৱল নিৰ্দিষ্ট এটা কথা নহয় যে আমাৰ ৱাৰিয়ৰ্ছৰ যিসকল যোদ্ধা সঁচাকৈ যোদ্ধা বুলি ক'ব লাগিব এনেকুৱা ধৰণে কৰি আছে আৰু এইগৰাকী মানুহক আপুনি এতিয়া গম পালে তেওঁক লিডুত পাইছে লিডুত পোৱাৰ পিছত চাওক আজিৰ সময়টোত যিখিনি সময়ত মানুহে নিজৰ ঘৰৰ পৰিয়াল পৰিজনৰ কাৰণে চিন্তা নকৰে তেনেকুৱা সময়ত কিন্তু আমাৰ সংগঠনৰ প্ৰতিজন সতীৰ্থই নিজৰ জেপৰ পইচা খৰচ কৰিছে তিনিচুকীয়াৰ পৰা লিডুৰ পৰা ইয়ালৈ আহিবলৈ কিমান পইচা খৰচ হয় আপোনালোকে গম পায় তেওঁলোকে নিজৰ সম্পূৰ্ণ নিজৰ পইচা খৰচ কৰি আজি ইয়ালৈ আহিছে আৰু এইখিনিতে মই শলাগ ল'ব লাগিব শিৱসাগৰ চৰাইদেউ আৰু তিনিচুকীয়াসমূহ সতীৰ্থসকলক এই কামটো যিটো কৰিছে মানে কেৱল মই এই কামটোৰ কাৰণে কৈছোঁ দেই বাকী কিন্তু এতিয়াও গোটেই অসমৰ আমাৰ একত্ৰিছখন জিলা সমিতি আছে একত্ৰিছখন জিলাত কিন্তু এনেধৰণেই কামবিলাক হৈ আছে আপোনালোকে যিহেতু নেকি লিডু গৈছিলে আৰু লিডুত আপোনালোকক আৰক্ষী প্ৰশাসনৰ সহযোগ কেনেধৰণে পাইছিলে একেবাৰে মই একচুৱেলি হেৰি হয় ৰাজ্যিক সংগঠক হয় মোৰ ঘৰ শিৱসাগৰতে আৰু তেওঁলোকে মোৰ লগত যোগাযোগ কৰিছিলে মই তেওঁলোকৰ পৰা গম পোৱা মতে আৰক্ষীৰ একেবাৰে মানে একদম সহযোগ নাছিলে কাৰণ সহযোগ নাছিলে তেওঁলোকে কৈছিলে যে মানে সময় অপচয় কৰিছে আপোনালোকে এইবিলাক কিয় কৰিব লাগে এইটো আমাৰ কাম নেকি এনেকুৱা ধৰণৰ কিছুমান মন্তব্য তেওঁলোকে দিছিলে আমাৰ সতীৰ্থসকলে মাত্ৰ এটা কথাই কৈছে কাৰণ আমি বিচাৰি উলিয়াইছোঁ সকলোৱে লগ লাগি আমি এড্ৰেছটো ঠিকনাটো বিচাৰি উলিয়াইছোঁ মাত্ৰ মানুহগৰাকী তাৰ পৰা ইয়ালৈ আনিব লাগে আৰু আনিবলৈ যাওঁতে কেতিয়াবা বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে ৰাস্তা ঘাটত বহুত ধৰণৰ প্ৰশ্নৰ সন্মুখীন হ'ব পাৰে আৰক্ষী প্ৰশাসনে আপোনালোকক কোনো ধৰণৰ সহায় জনোৱা নাছিলে অৱশেষত বহুত যেতিয়া রিকুয়েস্ট করলে রিকুয়েস্ট করার পিছত কিন্তু মানে সাইন করে পেলায় এখন কাগজ লিখি দিয়ে পঠিয়েছে হয় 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 নিশ্চয়কৈ এই মুহূর্তত কব লাগিব যে লিডু আরক্ষী থানা লিডু আরক্ষী থানার যিজন ভারপ্রাপ্ত বিষয়াক
এই ওয়ারিয়র্স নামৰ যেটো সংস্থাই তেওঁৰ ওচৰলৈ গৈছিলে কিন্তু এই ক্ষেত্ৰত লিডু আৰক্ষী থানাৰ যিজন ভাৰপ্ৰাপ্ত বিষয়া তেওঁলোকক জনাইছিলে যে তেওঁলোকৰ যি মূল্যৱান সময় অপচয় কৰিছে বুলি তেওঁ ইতিমধ্যে কৈছে কাৰণ আৰক্ষী বিষয়াজনে নাজানে হয়তো ওয়ারিয়র্সৰ যি প্ৰশংসনীয় পদক্ষেপৰ কথা মই আৰু এগৰাকী বাইদেউ আছে মই তেওঁৰ পৰা মই কিছু কথা পাতি বাইদেউ আপুনি যিহেতু নেকি তালে গৈছিলে লিডুলে আপুনি আৰক্ষীৰ কেনে সঁহাৰি পাইছিলে তেতিয়া হয় আমি ছজন গৈছিলোঁ আৰক্ষী ওচৰলৈ আমি এখন দৰখাস্ত লিখি গৈছিলোঁ আৰু তেখেতক জনাইছিলোঁ কথাষাৰ যে এনেকৈ তেনেকৈ আইতাগৰাকীক আমি ঘৰলৈ লৈ যাব বিচাৰিছোঁ আৰু তেতিয়া তেখেতৰ উত্তৰ আছিলে মই কি কৰিম আপোনালোকে লৈ যাব বিচাৰিছে লৈ যাওক না আপোনালোকে কেলৈ ইয়াত সময় মানে অপচয় কৰি আছে তেতিয়া আমি ঠিক আছে ছাৰ তেতিয়াহ'লে আমি লৈ যাব পাৰিম আপুনি আমি দিয়া এপ্লিকেশ্যনখনত চাইন এটা কৰি দিয়ক মই চাইন কৰিলে কি হ'ব মানে তেনেকুৱা ধৰণৰ প্ৰশ্ন আমি তেতিয়া ক'লোঁ ছাৰ আমি তেতিয়া বুজাই দিলোঁ যে আপুনি চাইন কৰিলে কি হ'ব মানে আমাৰোতো এটা প্ৰমাণ লাগিব কাৰণ মানুহগৰাকী তাত অতবছৰ আছে ওচৰৰ মানুহখিনিয়ে কালিলৈ আমি যদি উঠাই লৈ যাওঁ ব্লেম দিব আমাৰ ওপৰত তেতিয়া আমাক কোনে প্ৰটেকশ্যন দিব তেতিয়া লাষ্টত তেখেতে চাইন এটা কৰি দিলে আৰু ঠিক আছে লৈ যাওক হয় অৱয়ক অঁ হয় বাধ্যত আমি ৰখি থাকিলোঁ ওচৰৰ পৰা নাহিলোঁ যাওক লৈ যাব পাৰে আপোনালোকে এনেই সময় নষ্ট কৰি আছে মই কি কৰিম মানে তেনেকুৱা গুৰুত্ব দিয়া নাই হয় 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 নিশ্চয়কৈ এই মুহূৰ্তত ক'ব লাগিব যি সময়ত আৰক্ষী প্ৰশাসনে গুৰুত্বৰ ভূমিকা ল'ব লাগিছিলে ঠিক তেনে সময়তে এটি বেচৰকাৰী সংস্থা ৱাৰিয়ৰ এই ৱাৰিয়ৰ নামৰ যি গ্ৰুপে ইতিমধ্যে তেওঁলোকে এই মহিলাগৰাকীক নিজ গৃহলৈ উভতাই আনিছে বুলি ক'ব লাগিব মই পুনৰ সেই দৃশ্য মই দেখাবলৈ অনুৰোধ কৰিছোঁ এইখন ঘৰৰ পৰাই এইগৰাকী মহিলা নিৰুদ্দেশ হৈছিলে সুদীৰ্ঘ 12 বছৰ দিন ধৰি এগৰাকী মহিলা নিৰুদ্দেশ হোৱাৰ পাছত আজি পুনৰ উদ্ধাৰ কৰি এটি সংস্থাই ইতিমধ্যে তেওঁৰ নিজ গৃহলৈ লৈ আহিছে এই মুহূৰ্তত মই পৰিৱেশ দেখাবলৈ অনুৰোধ কৰিছোঁ ইতিমধ্যে ইয়াত ৱাৰিয়ৰ্ছৰ যিসকল সদস্য তেওঁলোকে আহি ইয়াতে ভিৰ কৰিছে এই মুহূৰ্তত মই ক'ব লাগিব মই আৰু কিছু কথা পাতিম কাৰণ যি সময়ত মানৱতা হেৰাই গৈছে বুলি বিভিন্ন সময়ত প্ৰশ্ন উঠিছে কিন্তু আপোনালোকৰ এক প্ৰশংসনীয় পদক্ষেপ বিগত সময়তো আপোনালোকে কৰি আহিছে কি ক'ব এই মুহূৰ্তত মানৱতা এতিয়াও জীয়াই আছে মানৱতা জীয়াই আছে আজি জ্বলন্ত প্ৰমাণ তাৰে আপোনালোকে দেখিলে কাৰণ যিসকলৰ মানৱতা এতিয়াও অন্তৰত আছে সেইকাৰণেহে পৃথিৱীখন এতিয়াও চলি আছে মই এইবুলিয়ে ক'ম মানে আৰু মই কৈছোঁ আপোনাক যে আমাৰ অকল এইটো বুলিয়েই নহয় আমাৰ বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ কাম হৈ আছে যিটো আপোনাক মানে আপুনি ভাবিব নোৱাৰে বহুত বৃদ্ধাক আমি এতিয়ালৈকে তেনেকুৱা ধৰণে বৃদ্ধাশ্ৰমতো ৰাখিছোঁ যাৰ ঘৰৰ মানে পৰিয়াল পৰিজন আমি ঠিকনা উলিয়াব পৰা নাই তেনেকুৱা মানুহকো আমি বৃদ্ধাশ্ৰমত ৰাখিছোঁ তেনেকুৱা কৰিছোঁ আমি বহুত ধৰণৰ তেনেকুৱাখিনি কৰিছোঁ লগতে আমি এতিয়ালৈকে বহুজনক চিকিৎসাৰ কাৰণেও আমি আৰ্থিক অনুদান দিছোঁ হয় নিশ্চয়কৈ এই মুহূৰ্তত ক'ব লাগিব যি ৱাৰিয়ৰ্ছ নামৰ এটি বেচৰকাৰী সংস্থাই বিভিন্ন সময়ত এনেধৰণৰ প্ৰশংসনীয় পদক্ষেপ হাতত লৈ আহিছে মই পুনৰ সেই ঘৰটো মই দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ এই ঘৰটোৰ পৰাই সুদীৰ্ঘ 12 বছৰ দিন ধৰি এইগৰাকী মহিলা লিডুত আছিলেগৈ তেওঁ আৰু লিডুৰ পৰা আজি উদ্ধাৰ কৰি আনি তেওঁক নিজ গৃহলৈ অৰ্থাৎ স্বগৃহলৈ তেওঁক লৈ আহিছে পুত্ৰ আছে মই কিছু কথা পাতিম পুত্ৰৰ পৰা বিগত 12 বছৰ দিন ধৰি আপোনাৰ যি মাতৃ ঘৰত নাছিলে বা নিৰুদ্দেশ হৈ আছিলে আজি কেনেকুৱা লাগিছে আজি মনটো খুব ভাল লাগিছে মাক পালোঁ বিচাৰি আৰু এতিয়া আপোনালোকে আনি দিলে ধৰক মোৰ মনটো বহুত ভাল লাগিছে ইমান কিমান বছৰ নাইকিয়া হৈছে বিচাৰিছিলে 12 বছৰ 15 বছৰ মই মনে মনে পূৰা বিচাৰি হয় মানে তেনেকৈ নাপাওঁ বিচাৰি আজি যে এই বাইদেউসকলে লৈ আহিলে কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে এতিয়া মাক ইয়াতে থ'বনে আপুনি মই থ'ম ঘৰতে থ'ব ঘৰতে থ'ম হয় এই মুহূৰ্তত পুত্ৰৰ পৰা আমি কিছু কথা আমি জানিবলৈ চেষ্টা কৰিলোঁ ৱাৰিয়ৰ্ছ নামৰ যি বেচৰকাৰী এটি সংস্থাৰ উদ্যোগত সুদীৰ্ঘ 12 বছৰ দিন ধৰি এই যিগৰাকী লাকুৱা যি লাকুৱাৰ মহিলাগৰাকী নিৰুদ্দেশ হৈ আছিলে তেওঁক পুনৰ উদ্ধাৰ কৰি আজি স্বগৃহলৈ উভতাই আনিছে বুলি ক'ব লাগিব হয়